হেল্ল' এভৰিওৱান, সকলোকে পুনৰবাৰ মাখন কৰ্মকাৰ ভ্লগলৈ স্বাগতম জনাইছোঁ। অন্য এটা ৰেচিপিলৈ আজি ভাবিছোঁ, বহুত দিন ৰেচিপি দিয়া নাই, সেয়েহে ভাবিলোঁ আপোনালোকৰ মাজলৈ নতুন ৰেচিপি এটা আগবঢ়াওঁ। গতিকে আহকচোন, আমি দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়োঁ। মাছ আধা কেজি লৈ ভালদৰে ধুই নিমখ হালধি সানি লৈছোঁ আৰু এইখিনি এতিয়া ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। মিঠাতেলৰ কেঁচা গোন্ধটো যোৱাত মাছৰ পিচকেইটা এটা এটাকৈ দি ফ্ৰাই কৰি ল'ম। এতিয়া মটৰ একাপ লৈছোঁ আৰু এইখিনি এতিয়া মিক্সিত দি গ্ৰাইণ্ড কৰি ল'ম, একেবাৰে মিহিকৈ নকৰোঁ। এতিয়া প্লেট এখনত বিলাহী এটা মিহিকৈ কাটি লৈছোঁ, তেজপাত এখিলা ছিঙি লৈছোঁ, কেঁচা জলকীয়া মাজতে দুটা ফালি লৈছোঁ, নহৰু থেতেলি লোৱা আধা চামুচ লৈছোঁ, আদা থেতেলি লোৱা আধা চামুচ লৈছোঁ আৰু লগতে পিঁয়াজ কাটি লৈছোঁ, এফালতকৈও আধা কম হ'ব। আৰু একেখিনি তেলতে দিছোঁ পাঁচফোৰণ, সৰু চামুচেৰে আধা চামুচমান জোখৰ, আৰু মই তেলখিনি অকণমান কম কৰিয়ে লৈছোঁ। লগতে দিছোঁ কাটি ৰখা জলকীয়া আৰু কাটি ৰখা পিঁয়াজ। এতিয়া দিছোঁ থেতেলি লোৱা নহৰু আৰু থেতেলি লোৱা আদা আৰু অকণমান কেঁচা গোন্ধটো যোৱালৈকে ভাজি লৈছোঁ। এতিয়া দিছোঁ তেজপাত, আদা নহৰু, কেঁচা গোন্ধটো যোৱাত কাটি ৰখা বিলাহীখিনি দি অকণমান লৰাই লৈ ঢাকনখন মাৰি দিছোঁ 5 মিনিটৰ কাৰণে কম জুইত। এতিয়া দিছোঁ পিচি ৰখা মটৰখিনি আৰু অলপ দেৰি লৰাই লৈছোঁ। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ। এতিয়া দিছোঁ হালধি গুড়ি এচামুচ আৰু লগতে দিছোঁ জিৰা গুড়ি এচামুচ। অলপ দেৰি লৰাই লোৱাৰ পিছত দিছোঁ জোখমতে পানী আৰু মিক্সি জাৰত লাগি থকাখিনিতো পানী অকণমান দি লৈছোঁ। আপোনালোকে পানীৰ পৰিমাণটো কম বেছি কৰি লৈ দিব। এতিয়া এটা উতল অহালৈকে ঢাকন মাৰি দিছোঁ। উতল অহালৈকে মই আৰু এটা মিৰিকা মাছ লৈ লৈছোঁ আৰু এইটো পুৰি লৈ চাটনি বনাম। কাৰণে পুৰি লৈ বনোৱা মাছৰ চাটনি খাই বেছি ভাল লাগে। উতল আহি গ'ল, এতিয়া মই ঢাকনখন খুলি লৈছোঁ। আমাৰ দুজনীৰহে বনাইছোঁ, সেইকাৰণে মই বেছি মাছ দিয়া নাই, 4 পিচেই দিছোঁ। এতিয়া ধনিয়া অকণমান কাটি দিছোঁ। আমাৰ মটৰৰ সৈতে মাছৰ তৰকাৰী ৰেডি হৈ গ'ল। এতিয়া মই কেৰাহীখন নমাই ল'ম ছাইডত। আমাৰ মাছো পুৰি লোৱা হৈ গ'ল। মাছৰ চাটনি কৰিবলৈ মাছৰ কাঠকেইডাল গুচাই লৈছোঁ আৰু পিঁয়াজ কাটি লৈ, নহৰু কাটি লৈ, আদা অকণমান
কাটি লৈ কেঁচা জলকীয়া কাটি লৈ দিছোঁ, লগতে জোখমতে নিমখ দি পেটিকে লৈছোঁ। এইটো মই বনোৱা নাই, বা বনাই আছে। এতিয়া কেঁচা মিঠাতেল অকণমান দি মাছৰ চাটনিখিনি তেল মাৰি ল'ম, তেতিয়া বেছি ভাল লাগে খাবলৈ। তাৰ কাৰণে চৌকাৰ আঙুঠা দি তেল মাৰি লৈছে। আপোনালোকে যদি এনেধৰণে মাছৰ চাটনি বনাই খোৱা নাই, এবাৰ ট্ৰাই কৰি চাবচোন, বহুত ধুনীয়া লাগে খাবলৈ। ভাতৰ লগত খাবলৈ মই বাটি এটাত মটৰ মাছৰ তৰকাৰী লৈ লৈছোঁ, আৰু লগতে পুৰি লোৱা মাছৰ চাটনিও লৈ লৈছোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, যাতে আহিবলগীয়া প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আজিলৈ আহোঁ, আকৌ পুনৰ লগ পাম নতুন এটা ভিডিঅ' লৈ। এতিয়ালৈকে বাই বাই।